এতিয়া বিদায় পৰ্ব নেকি কৃষ্ণ, এতিয়া আমি যাবা লৈছো এই বেডিং পত্ৰ লিখিছিনে এইয়া হা মাছটোখিনি দেখাব মানা কৈছো পিছফালে উদং গাই দি আছে বোলে এতিয়া বাই বাই ধৰাচোন অঁ নতুনকে বনাই আছেতো মানে ৰাস্তাটো এইটো একদম ডাইৰেক্ট ভূটানলৈকে যাব তো গতিকে এজন বনাই আছে আৰু তো এতিয়া আমাৰ এটা বা দুটা বছৰ অকণমান আমাৰ দিগদাৰ হ'ব এনেকৈ ঠেলাই দি আধা লাগি নিবা লাগিব তাৰপিছত গাড়ী যাব মানে গাড়ী আহিলে ফচেই বৰষুণ বতৰত তো সেইকাৰণে আমি এতিয়া মাল পত্ৰ উঠাই লৈ ঠেলাত আজি যাই আছোঁ তেজপুৰ ন গুৱাহাটী আৰু কেথেনে নাযাওঁ গুৱাহাটী নমস্কাৰ গুৱাহাটী নমস্কাৰ গুৱাহাটী নমস্কাৰ নমস্কাৰ নিমখ চিমখ গতিকে ৰাস্তাটো যেতিয়া ভাল হব মজা হব কিমান কি আছে আহা পাৰিছানে উঠি ল'বা নেকি আমি আগতে ঠেলাত খুব উঠিলোঁ এনেকে মজা লাগে এইখিনিতে এটা কথা কৈছোঁ যে আপুনি আপোনাৰ ঘৰৰ পৰা কেচিনো গেমিঙৰ ৰোমাঞ্চ অনুভৱ কৰিবলৈ সাজু হ'ব পাৰে আপুনি জানেনে ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ আৰু বিশ্বাসযোগ্য অনলাইন কেচিনো হৈছে বিলবেট এই বিলবেটৰ যোগেদি আপুনি আপোনাৰ ঘৰৰ পৰাই যিকোনো খেল উপভোগ কৰিব পাৰে অকল খেল চোৱাই নহয় ভালকৈ প্ৰেডিকশ্যন কৰি আপোনালোকে ভাল ভাল বনাছো পাব পাৰে মই যদিও মুখেৰে কৈ গৈ আছো স্ক্ৰীনত ধুনীয়াকৈ দেখুৱাই দিয়া হৈছে গেমটো কেনেকৈ খেলিব লাগিব ডেছক্ৰিপশ্যনত লিংক দিয়া আছে এতিয়া ডাউনলোড কৰক তাৰপিছত লগ ইন কৰক আৰু খেলিবলৈ আৰম্ভ কৰি দিয়ক যেতিয়াই লগ ইন কৰিব তেতিয়াই আপুনি বনাছ পাব লগতে ডাঙৰ ডাঙৰ খেলবোৰ জিকাৰ সুবিধা পাব বনাছৰ ভিতৰত কেনেকুৱা বনাছ পাব জানে জমা বনাছ বিনামূলীয়া স্পিন আৰু লগতে আপোনাৰ যিসকল খেলুৱৈ থাকিব তেওঁলোকক বিনামূলীয়াকৈ প্ৰচাৰ কৰিব পাৰিব বিলবেটৰ RTP খুবেই ভাল গতিকে গেমত জয়ী হোৱাটো আপুনি নিশ্চিত খুব বেছি দেৰি নকৰিব ডেছক্ৰিপশ্যনত লিংক দিয়া আছে এতিয়াই যাওক ডাউনলোড কৰক আৰু আপুনি প্ৰথম যি ধন জমা দিব লাগিব সেই ধন জমা দি পেলাই আপুনি খেলিবলৈ আৰম্ভ কৰি দিয়ক আৰু বিলবেট হৈছে সম্পূৰ্ণ সুৰক্ষিত এটা এপ বৰ্তমান ভাৰতবৰ্ষত চলি থকাৰ ভিতৰত আৰু যেতিয়াই খেলিব কেৱল নিজৰ বিশ্বাসৰ ওপৰত ভিত্তি কৰিহে ষ্টপেজ আহি পাই গৈছোঁ নিকু ভাই গাড়ী আহি গ'ল নে কি এতিয়া ধৰ দেউতি কেমেৰা ধৰ তুমি নিকু হেৰি ধৰ গাড়ীখন ধৰি দি হেল্ল' বাই বাই অঁ বাই এতিয়া এখন গাড়ী লৈ যা তই হেৰি কৰ তই ঠেল মাই উঠবো দে নহ'লে মায়ো তই ঠেল নেকি অঁ মাথালি কান্দিলে উবুৰি বুলি হৈছে আৰু লাহে লাহে যাবি অঁ মাই বাই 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 চলো ভাই জান হ'বনে অসুবিধাটো নহয় যাই আছো ধুনীয়াকৈ এতিয়া আমি খতৰা সত্ৰ পাওঁ পাওঁ কি চাই আছা ভিডিঅ' আজি কি কমেণ্ট আহিছে আকৌ তোমাৰ আৰু কমেণ্টৰ অভাৱ নে কি বুলি দিছে হেৰি মোকতো অহংকাৰী যেন লাগে বুলি কৈছে মই মোক জনাতকে তেওঁলোকে বেছি মোক জানে বাৰু জন্মও দিছে তোমাকে মোকে আৰু সেইটোত ৰিপ্লাই আহিছে হেৰি মেখেলা ধুব দিব ইয়াত ই কিন্তু ধুবও দস্তুৰ মত প্ৰয়োজনত মানে ধুবই লাগিব যিহেতু মোৰ মানুহজনী প্ৰধানখিনি তেওঁৰ বেমাৰ আজাৰে হওক কিবাই হওক কিবা অসুবিধা হওক মইতো ধুবই লাগিব ভাই এইটো স্বাভাৱিক কথা
জোনে কৈছে বিয়া পাতি চাওক গম পালে হ'ল মোৰ জাংগীয়া ধুই আছে প্ৰয়োজনত মই মেখেলা ধুই দিব লাগিব হিচাপ সমান সেইবিলাক ভাবি চিন্তি লাভ নাই আমি ধুনীয়াকৈ যাই আছো তামোল এখন খাই ল'ব মোৰ নামত তাৰপিছত তামোল খাই খাই আকৌ কমেণ্ট দিব আৰু আৰু আমাৰ হ'ল এয়া সেইটো আমি এয়া হৈছে আমাৰ ঐতিহাসিক সত্ৰ সাত্ৰ 1568 খ্ৰীষ্টাব্দত স্থাপন হোৱা এখন সত্ৰ আৰু এতিয়া আমি যাই আছোঁ আৰু মই য'তে গেলোঁ বা গুৱাহাটী বা ক'ৰবাত দূৰত গেলি মই ইয়াতে সোমাই এটা সেৱা লৈ যাওঁ চবেই কৰে বাৰু এইফালে সন্মুখতে যিমান গাড়ী অহা যোৱা কৰে চবেই ইয়াত এবাৰ ৰৈ পেলাই এটা সেৱা কৰে আহি থাকোঁতে এটা পুখুৰীৰ কথা কওঁ এইটো হৈছে জয়পালপাৰ পুখুৰী এয়া চাওক এইখিনিত আৰু এই পুখুৰীটোৰ এটা মানে কথা আছে আমি বহুতৰ পৰা শুনি আহি আছোঁ যে পুখুৰীটোৰ পানী কেতিয়াও শেষ কৰিব নোৱাৰে আৰু শেষ নহয় মানে একে সমান থাকে এটা লেভেলত থাকি যায় তাৰমানে ত' কিবা এটা আছে চাগে মানে বহুত পুৰণা পুখুৰীটো জয়পালপাৰ পুখুৰী যিহেতু ময়ো ভাত ভাল পাওঁ ভতুৱা আমি অসমীয়া ভাত মেইন শিৱাজাৰ কলেজ নেকি শিৱাজাৰ অ দিয়া আহা দেই আমাৰ সেই দিনটোলৈ মনত পৰি গৈছে আমিও এটা সময়ত চাইকেল লৈ পেলাই কলেজ গৈছিলোঁ আৰু তেওঁলোক যে ইমান ৰ'দত এখন হাতেৰে ছাতি ধৰি এখন হাতেৰে চাইকেল লৈ পেলাই কলেজ গৈ আছে কিবা এটা দেখি ভাল লাগিল আছে মৰম ভাল পোৱা থাকিলে জলমটো হবই বাট আমাৰ খুব ধুনীয়া আণ্ডাৰষ্টেণ্ডিঙো আছে বুজিও পায় কিন্তু ঠিক আছে চানা গাড়ীত খেলা চিপ্ছ ইয়াতে বহাৰ লগে লগে চানা আছে নেকি আছে অঁ খোৱা নাই দেখোন অঁ এতিয়া আমি বাছত বহি লৈছোঁ ধুনীয়াকৈ আৰু তেজপুৰ যাই আছোঁ এতিয়া যিহেতু গেল বাছতে যাব আৰু ন বাছতে মজা আছে অঁ উপায় নহ'লে এইটো সেইটোৱে ক'ব লাগিব না ভাল লাগে এতিয়া তুমিও মাৰি আছা তোমাক দেখি দেখি ময়ো খাব মন যোৱা হ'ল যে মই যে বুট খাওঁতে কৈছিলা 50% মই খাইছোঁ বুট 50% তুমি খাইছা দেই আকৌ এই চিপ্ছটো যে খালোঁ বুলি এনেই ক'লা চিপ্ছটো মই প্ৰমাণ দেখাই দিলোঁ নাই খোৱা বুলি এতিয়া সেই বগৰী বাদা মাহোঁতে আকৌ উৎপাতটো আপোনাৰহে লাগিল আকৌ মোৰ ভাবে যে মানুহে নাখায় কিন্তু মই বম খাওঁ তাই যে অকণমান গলো বলো সেইকাৰণে তাই এভাৱে বহুত খায় মই গলো বলো কাৰণে মই বুঢ়ীও হয় তুমি ক্ষীণবিন কাৰণে তুমি মোতকৈ সৰুও হ'লা আৰু আচলতে কিন্তু আমাৰ এখেতে একাহী ভাত মাৰে মই খাওঁ ইমানখিনি আৰু বাছৰ পৰা নামি এতিয়া বেগ চেগ লৈ আমি টমটমত যাই আছোঁ মানে সকলোকে গৈ আছোঁ আৰু এইটো ৰুমত কি তুমি ছোৱালী হৈ ওলাই গৈছিলা অঁ তাৰমানে এই ৰুমটোৰ পৰাই বিয়াৰ আগত ইয়াৰ পৰা ওলাই গৈছিল ছোৱালী হৈ এতিয়া বোৱাৰী হৈ আকৌ সোমাব এইটো ৰুমত আকৌ সোনকালে কিবা এটা খবৰ আহি আছে তাৰপিছত এতিয়া ৰুমলৈকে গৈ আছোঁ তাৰপিছত আৰু কাম আছে এটা ভাল খবৰ আছে ৰ'ব ভাল খবৰটো দি আছে পাৰ্টি পাৰ্টি হ'ব পাৰ্টি পাৰ্টি ফোন ল'বাই দে মানে আজি ফোন নতুন ফোন পুৰণাটো কি হ'ল তোমাৰ পুৰণাটো লগতে আছে কিন্তু একদম মানে মৃত্যুৰ পৰ্যায়ত আছে মই 5 বছৰ হ'লেতো ফোন একদম ইমাৰ্জেঞ্চি আছিল আমি তেজপুৰ আহি পেলাই মানে একদম মোবাইলটো কিনি লৈহে বেলেগ কাম কৰিব পাৰিছোঁ মানে এনেকুৱা ইমাৰ্জেঞ্চি আছিল গতিকে নতুন ফোন আহি গ'ল চেমচাঙৰ
A34 ন আচ্ছা এইটো চাওক মোবাইলটো ধুনীয়া মোবাইল ভাল লাগিছে আৰু হাততে হাতত লৈ ফুৰা যিহেতু বেছি ৱেটো নাই আৰু ধুনীয়াও পিকচাৰ ফটো শ্বটো ভালে আহে গোটেইখিনি ধুনীয়া দেখুৱাচোন এইটোত মৰা ফটো দেখুওৱা কভাৰটো গেলেক্সি A34 5G আৰু এইটোত আমাৰ লৈছে 30,500 টকা আছিল ন বা ফটো মাৰিলে চাম ঠিক আছে ভাল লাগিছে খুচ 30,500 টকা লৈছে আৰু এডপ্টৰ আজিকালি এক্সট্ৰা বোলে মানে আইফোন ষ্টাইল হৈ গ'ল মানে আইফোনৰ আছিলে এডপ্টৰটো এক্সট্ৰাকৈ কিনিব লাগে এতিয়া ছেমছাঙৰ এডপ্টৰ এক্সট্ৰাকৈ কিনিব লগা হৈছে এক্সট্ৰাকৈ এডপ্টৰটো ল'লে 1,000 ল'লে নেকি অঁ টোটেল তেনেকৈ 31,500 টকা আৰু ইয়াত মোৰ 1 টকাও অৱদান নাই খালি মই লগত গৈ দিছোঁ অহা যোৱা কৰিছোঁ মেমে নিজেই লৈছে বৰ সপোন এটা আছিলে নিজে লোৱাৰ অঁ ভাল ফোন এটা লোৱাৰ তেওঁৰ সপোন আছিল আৰু সেই সপোন বাস্তৱত পৰিণত হৈছে ধুনীয়া মোবাইল এটা লৈছে হয় নেকি অঁ আগৰটো নিজৰ পইচা এইটো এবাৰ দামী ফোন লৈছে মই কৈছোঁ আইফোন এটাকে লওঁ ভিডিঅ' চিডিঅ' বনাব পাৰিব ভাল হ'ব পিছে নালাগে বুলি ক'লে ছেমছাং লৈছে ইয়াৰ পিছত আইফোন ল'বা দিয়া ল'ম মানে এইটো থাকিবই লগত এটা আইফোন ল'ম অকল সুধাকে আইফোন লৈ নচলাওঁ কিবা এটা কমফৰ্টেবল ফিল নকৰোঁ মই অঁ মানে এইকাৰণেই লাগিব যে ধৰক ইনষ্টাগ্ৰামৰ ৰিলছ বনাবলৈ আৰু ফটো মাৰি গ'লে ৰে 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 অঁ বাহ কিয় নোৱাৰিবা বয়লিক্সত বনাবা